আজি মঙলদৈ লাচিত নগৰত এটা ব্লেক পেন্থাৰ এটা ওলাইছিল, টেংকিত লেটিনৰ টেংকিত সোমাইছিল, ঢাকনি নথকা টেংকিত। ল'ৰাটো মানে এনেই যাওঁতে, সৰু ল'ৰা এটা, 8 বছৰীয়া ল'ৰা এটা যাওঁতে টেংকিৰ পৰা ওলাই আহি ল'ৰাটো কামুৰিছে। কামোৰাৰ পিছত মানে আতংকৰ সৃষ্টি এটা হৈছে। তাৰপিছত আমাৰ ঘৰেৰে আহি লাচিত নগৰত ওলোৱাৰ পিছত এতিয়া বৰ্তমান কৰিমচকৰ ওচৰৰে মানে নতুনকৈ মেডিকেল এখন আছে, তাৰ সন্মুখতে কৰিমচকতে আৰু ঘৰে জ্যোতিনগৰত বৰ্তমান বাঘটো এতিয়া তাতে আছে। আমাৰ মানুহখিনি আতংকিত হৈ আছোঁ, গোটেইখিনি মানুহ মানে ভয়ত আছে। এতিয়া কি কৰে ফৰেষ্টৰ ওপৰত এতিয়া আমি হেৰি বিচাৰিছোঁ, খবৰ দিয়া গৈছে প্ৰশাসনকো জনা, এতিয়া বোলে আহি পোৱা নাই। আমাৰ তাৰমানে বৰ আতংক হৈ আছে গোটেইখিনি মানুহ। মোটামুটি 10 ফুট হ'ব, কমতে 10 ফুট হ'ব নিজে সৈতে।